হেল্ল' নমস্কাৰ, মই আজি বনাম দালিৰ পকৰি। দালিৰ পকৰিনো কেনেকৈ বনায়? মই লৈছোঁ কলাৰ দালি, কিছুমানে কালাৰ দালি বুলিও কয়, আমি কিন্তু কলাৰ দালি বুলি কওঁ। ৰিয়েলি কলাৰ দালিয়ে হয় নে কালাৰ দালিয়ে হয় এইটো নাজানো। এই কলাৰ দালিটো আধা ঘণ্টামান ভিজাই থৈছিলোঁ। একেচা জলকীয়া, পিঁয়াজ, অকণমান নিমখ, তাৰপিছত কলাৰ দালিকেইটা ধুই ভালকৈ মিক্সিত এয়া মাৰি ল'লোঁ। মাৰি লৈ ব্ৰইলাৰ তাত ওলাই দিলোঁ। দি অকণমান পিঁয়াজ দিছোঁ, ইয়াতে অকণমান কৰ্ণফ্লাৱাৰ দিছোঁ, কৰ্ণফ্লাৱাৰ অকণমান ময়দা দিম, দিলোঁ ময়দা। তাৰপিছত এতিয়া দিছোঁ অকণমান জিৰা, তাৰপিছত দিম জালুকৰ গুড়ি অকণমান, তাৰপিছত দিম খোৱা চৌদা। এয়া খোৱা চৌদাখিনি দি ল'লোঁ। এইখিনি ভালকৈ সানি ল'ম, এইখিনি ভালকৈ সানি ল'লোঁ। লৈ এতিয়া গেছত ফ্ৰাই পেন এখন বহাই দিছোঁ। ইয়াতে দিছোঁ ৰিফাইন তেল, ৰিফাইন তেলখিনি দি এইখিনি ভালকৈ আকৌ এবাৰ সানি লৈছোঁ। লৈ এটা এটাকৈ বহাই দিছোঁ, আমি যেনেকৈ পিঠা বনাওঁ তেলত সেনেকৈ বহাই দিছোঁ। দিয়া ভাজা হৈ গ'ল আমাৰ আধা পিঠাকেইটা। একচুৱেলি মই মোবাইলেদি ধৰি ধৰি পিঠাকেইটা বৈছোঁ, সেইকাৰণে ৰাউণ্ড ৰাউণ্ড নহ'ল। কিন্তু ৰাউণ্ড নহ'লে আপোনাৰ ধুনীয়া আপোনাৰ খাই চাবচোন, বিৰাট ভাল লাগে।